Hello everyone and welcome back to Legal Cluster. Hazir general knowledge or class to ami porhim currency homu bibhinno dehor currency homu haji porhim aru I hope je আপোনালোকে জিকে বুক পঢ়ি জিমান মনত থাকে মোৰ ভিডিও চাই আৰু অকনমান ইয়াৰ মাজতে কথা বতৰা পাতি মনত ৰাখিব লগা কিছুমান ট্ৰিক্স আৰু টিপস জানিলে আপোনালোকৰ বেছি সুবিধা হ'ব যদি সুবিধা হয় তেতিয়ালে ভিডিওটো সম্পূৰ্ণভাৱে চাব আৰু যদি নহয় তেতিয়ালে জিকে বুকৰ পৰা ফলো কৰিব পাৰে আজিৰ আমি ক্লাছটোত পঢ়িম কান্ট্ৰিজ কিছুমান আৰু তাৰ কারেন্সি প্ৰায় খুধে জেনারেল নলেজত মেইনস প্রিলিমস দুটা পয়েন্ট অফ ভিউ পৰা ইম্পর্টেন্ট বিশেষকৈ মেইনসৰ বাবে প্ৰথম হৈছে ইণ্ডিয়াৰ জানে হেতু হৈছে রুপিজ আৰু নেক্সট হৈছে আমি সাম বাংলাদেশত কি বুলি কয় বাৰু টাকা TAKA টাকা আপোনালোকে এখন চাৰ্ট নিচিনাকৈ বনাই লওক কান্ট্ৰি আৰু কারেন্সি ওকে বাংলাদেশত হৈ গ'ল টাকা বাহৰাইন BAHRAIN বাহৰাইনত কি বুলি কয় বাহরাইনত কয় বাহরেনি ডিনার বাহরেনি ডিনার সো বাহরেনি ডিনার DINAR ওকে বাহরাইনৰ পইচা কাৰণে বাহরেনি মনত থাকিল নে নেক্সট আহি গল ভুটান এটো বহুত ইম্পৰ্টেন্ট ভুটানত কি কয় গুলট্ৰাম ক্যাপিটাল NGULTRUM গুলট্ৰাম এনটো উচ্চাৰণ নহয় ওকে গুলট্ৰাম মনত থাকিলে নে নেক্সট আহি গল ব্ৰাজিল লা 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 হয় নে তাতে কি হয় ৰিয়েল REAL ৰিয়েল হসা ব্ৰাজিল ওকে দেন আহি গল কানাডা সো কানাডাত কানাডিয়ান ডলাৰ অনলি ডলাৰ নহয় কিন্তু কানাডিয়ান ডলাৰ ওকে ডলাৰ সবতে বেলেগ বেলেগ তাৰ যেটো এমাউন্ট হেতু বেলেগ বেলেগ দেন আহি গল চাইনা আহি গল রেনমিনবি চাইনিজ গতিকে তেওঁলোকৰ অকমান উচ্চাৰণবোৰ বেলেগ রেনমিনবি RENMINBI রেনমিনবি ওকে চাইনা কিন্তু হংকঙত আকৌ হংকং ডলাৰ হেতু এক্সট্ৰা ওকে দেন আহি গল আপোনালোকৰ ওকে ডেনমাৰ্কত কি ইউজ হয় ডেনিশ ক্ৰোন ডেনমাৰ্কত ডেনিশ পিপল থাকে ডেনিশ মানুহ থাকে গতিকে ডেনিশ DANISH ডেনিশ ক্ৰোন KRONE ক্ৰোন ওকে নেক্সট আহি গল কিউবা CUBA কিউবা তাহাঁতৰ কারেন্সিটো কি হয় কিউবান পেসো কিউবান CUBAN কিউবান পেসো PESO ঠিক পেসো খালি পেসো নহয় পেসো ওকে PESO আইটো নাই নেক্সট আহি গল ইজিপ্টত ইজিপ্টিয়ান পাউণ্ড ওকে নেক্সট আহি গল ফিজি FIJI ফিজিয়ান ডলাৰ কৈছো নহয় ডলাৰটো বহুতত আছে কিন্তু সবতে ডলাৰটো বেলেগ বেলেগ হয় সো ইয়াত ফিজিয়ান ডলাৰ ওকে নেক্সট আহি গল ঘানাত কি ইউজ হয় সেডি CEDI সেডি ঘানা সেডি ওকে সবতে শুনিবলৈ বেলেগ বেলেগ হয় নে নেক্সট আহি গল হাংগাৰী যিখন কান্ট্ৰি হয় HUNGARY সেই কান্ট্ৰিৰ যেটো পইচা মানে টকা ইউজ হয় সেই পইচাখিনি কি বুলি কয় সেই রুপিসটো কি বুলি কয় ফৰিণ্ট FORINT ফৰিণ্ট নেক্সট আহি গল হন্ডুৰাস চাগে আপোনালোকে ফাৰ্স্ট টাইম শুনিছে নে আগতে শুনিছে নাজানো এখন সেন্ট্রাল আমেৰিকাৰ এখন কান্ট্ৰি হয় আৰু তাতে কারেন্সিটো চলে লেম্পিৰা LEMPIRA হন্ডুৰাসত কি চলে লেম্পিৰা হন্ডুৰাস ইজ ভেৰি ফেমাস ফৰ বিচেছ তাত বহুত ধুনীয়া বিচ আছে আৰু ওয়াইল্ড লাইফৰ কাৰণে খুব ধুনীয়া জায়গা আছে মানুহ যায় এজ এ টুৰিষ্ট যায় দেন আহি গল আমাৰ হাংগাৰী HUNGARY হাংগাৰীত যেটো কারেন্সি চলে হেতু হৈছে ফৰিণ্ট FORINT হাংগাৰী ফৰিণ্ট ওকে দেন আহি গল ইন্দোনেছিয়া আপোনালোকে জানে ইণ্ডিয়াৰ বহুত বস্তু ইন্দোনেছিয়াৰ লগত মিলে সো ইণ্ডিয়াত যেহেতু রুপি নট রুপিজ আকদি আপোনালোকে রুপিজ লিখিব রুপি ওকে দেন ইন্দোনেছিয়াত কি হয় রুপিয়া RUPIAH চাওক যেতিয়া মেইনছত কোৱেশ্চন খুদিব তাৰ মানে মেইনছত স্পেলিং পৰ্যন্ত চাব গতিকে রুপিজ নিলিখিব রুপি ওকে দেন ইন্দোনেছিয়া হৈছে রুপিয়া RUPIAH রুপিয়া
ওকে দেন আহি গ'ল আমাৰ ইৰাকত সেম যেনেকৈ বেহৰেইনত আপোনালোকৰ আছিলে বেহৰানী ডিনাৰ তেনেকৈ ইৰাকত কি চলে ইৰাকী ডিনাৰ বেহৰেইন আৰু ইৰাকৰ প্ৰায় একেই জাষ্ট লগাই দিলে হ'ল কাণ্ট্ৰিখনৰ পিছত আৰু ডিনাৰ DINAR ওকে দেন ইৰাণত চলে ইৰানিয়ান ৰায়েল RIAL ৰায়েল নট ৰিয়েল আৰু নহয় আকৌ দেই দেন আহি গ'ল আমাৰ ইজৰাইলত চলে ইজৰাইলী নিউ শেকেল SHEKEL ইজৰাইলী নিউ শেকেল ওকে জাপান সকলোৱে জানে জাপানত য়েন চলে YEN য়েন দেন আহি গ'ল কেনিয়াত চলে শিলিং SHILLING শিলিং ওকে নেক্সট আছে ওকে কুৱেইটত কুৱেইটি ডিনাৰ বহুতো তেনেকুৱা ডিনাৰ আছে ওকে কুৱেইটত কুৱেইটি ডিনাৰ যেনেকৈ মই ইৰাণত ক'লোঁ ৰাইট ইৰাণত ক'লোঁ আৰু কিহত কৈছিলোঁ বেহৰেইনত কৈছিলোঁ দুটাত কৈছিলোঁ ঠিক তেনেকৈ কুৱেইটত কুৱেইটি ডিনাৰ ওকে দেন আহি গ'ল মাডাগাস্কাৰত কি চলে এৰেৰি ARI মাডাগাস্কাৰ এৰেৰি ওকে দেন আহি গ'ল মালয়েছিয়াত চলে ৰিংগিট RINGGIT ৰিংগিট ওকে কিছুমান বস্তু মনত ৰাখিবলৈ ইজি কিছুমান অকণমান টান গতিকে আপোনালোকে বাৰে প্ৰতি ৰিভাইজ কৰিব লাগিব দেন আহি গ'ল মলদ্বীপছত চলে ৰুফিয়া আমাৰ যেনেকৈ ইণ্ডোনেছিয়াত ৰুপিয়া ইয়াত ৰুফিয়া আৰু MALDIVAS বহুতে মালদ্বীপছ এনেকুৱাকৈ উচ্চাৰণ কৰে ইট ইজ মলদ্বীপছ ওকে ৰাইট কাৰেক্ট উচ্চাৰণটো কৰিবলৈ জানিব লাগে হয়নে নহয় চ' মলদ্বীপছখন কিহত চলে এইটো আছে ইণ্ডিয়ান অ'চিয়ানত আৰু এইটো চলে কি ৰুফিয়া RUFIYAA ৰুফিয়া ওকে দেন আহি গ'ল মৰিচিয়াছত কিন্তু মৰিচিয়ান ৰুপি আমাৰ যেনেকৈ ৰুপি তেনেকৈ সিহঁতৰ ছেইম ৰুপি RUPEE মৰিচিয়ান ৰুপি ওকে খালি আমাৰটো ৰুপি সিহঁতৰ মৰিচিয়ান ৰুপি ওকে দেন আহি গ'ল মংগোলিয়াৰ টগ্ৰগ TOGROG টগ্ৰগ ওকে দেন মৰক্কোৰ দিৰহাম DIRHAMM HAM not MM ওকে দেন আহি গ'ল মিয়ানমাৰত KYAT কেট ওকে দেন আহি গ'ল নেপালত নেপালিজ ৰুপি ছেইম RUPEE নেপালিজ ৰুপি ফাইন নেক্সট ওকে নেক্সট আহি গ'ল নাইজেৰিয়া চ' N ফৰ নাইজেৰিয়া আৰু N ফৰ নাইৰা এটা খুব ধুনীয়া নাম মেক্সিমামটো এইবিলাক ষ্টাৰ প্লাছৰ চিৰিয়েলত দেখোন নাইৰা নাম দিয়ে হয়নে নাইজেৰিয়াৰ নাইৰা দুটাই এনৰ পৰা NAIRA নাইৰা NAIRA ওকে পাকিস্তানী ৰুপি দেন আহি গ'ল মই যিখিনি ইম্পৰ্টেণ্ট সেইখিনিহে দিছোঁ ওকে পেৰুৰ হৈছে নুভো চল NUEVO নুভো চল SOL চল ওকে পলেণ্ডত জলটি ZLOTY ছোৱালী নাম দিলে খুব ভাল লাগিব জলটি ওকে নেক্সট আহি গ'ল কাটাৰত কাটাৰী ৰিয়াল RIYAL ৰিয়াল ওকে ৰাছিয়াত ৰাবল R for Russia R for Rubble RUBLE Saudi Arabia এইটো কাৰণে ইম্পৰ্টেণ্ট আমাৰ ইয়াৰ পৰা বহুত মানুহ যায় কাম কাজ কৰিবলৈ Saudi Arabia চ' Saudi Arabia তাত চলে কি ৰিয়াল RIYAL ৰিয়াল এইটো একদম ইজি কেলে জানেনে Saudi Arabiaৰ কেপিটেল হৈছে ৰিয়াদ RIYADH হয়নে ৰিয়াদ গতিকে ৰিয়াদৰ পৰা আহিছে ৰিয়াল RIYAL ৰিয়াল সেইটো কাৰণে ইজি মনত ৰাখিবলৈ
নেক্সট হৈ গ'ল ছিংগাপুৰ ডলাৰ ইয়াৰ বাহিৰেও বহুত এনেকুৱা কাণ্ট্ৰিজ আছে যিখিনি আপোনালোকক মই কোৱাই নাই চ' সেইবিলাক কাণ্ট্ৰিজত ইদাৰ ইউৰো নহবা ডলাৰে হয় জানে আমেৰিকান কাণ্ট্ৰিজ হ'লে ডলাৰ হ'ব আৰু ইউৰোপিয়ান কাণ্ট্ৰিজ হ'লে ইউৰোই হ'ব হয়নে নহয় নেক্সট আহি গ'ল সাউথ আফ্ৰিকাত চলে ৰেণ্ড RAND ৰেণ্ড অ'কে শ্ৰীলংকান ৰুপি আমাৰ ওচৰে পাজৰে ষ্টেটখিনিত ৰুপিয়ে আছে হয়নে নহয় দেন আহি গ'ল ছুইডেনত ক্ৰ'না ক্ৰ'না তাজিকিস্তানত চলে সমনি SOMONI সমনি থাইলেণ্ডতো ইয়াৰ পৰা আমাৰ বহুত মানুহ যায় ফুৰিবলৈ থাইলেণ্ডলৈ হয়নে নহয় বৰষাৰাণী বাও এই ৰিচেণ্ট গৈ মেলি আহিছে ভিডিঅ' দিছে মই ব্লগ চাওঁ আকৌ তেখেতৰ চ' থাইলেণ্ডত চলে বাথ BATH বাথ অ'কে দেন আহি গ'ল ইউক্ৰেইনত চলে ইউক্ৰেইনৰ আহিব পাৰে কাৰণ ইউক্ৰেইন ৰাছিয়া এইবিলাকতো নিউজত এতিয়া পুৰা আছে ইউক্ৰেইনত চলে ৰিভনিয়া HRYVNIA ৰিভনিয়া অ'কে দেন ইউনাইটেড আৰব আবুধাবি জানে আপোনালোকে আবুধাবি যায়ে মানুহে কামৰ ক্ষেত্ৰত ইয়াৰ পৰা কেৰেলাৰ বহুত মানুহ যায় ৰাইট চ' ইউনাইটেড আৰব ইমিৰেটছ তাত চলে দিৰহাম DIRHAM দিৰহাম UK ইউনাইটেড কিংডম য'ত আছে আমাৰ ধুনীয়া লণ্ডনখন চ' তাত চলে কি পাউণ্ড নট ইউৰো নট ডলাৰ ইট ইজ পাউণ্ড অ'কে USA চলে ডলাৰ জানে দেন আহি গ'ল উৰুগে চ' উৰুগেত কি চলে জানে স্পেনিছ এইটো এটা ভাষাৰ নামো হয়নে নহয় SPANISH স্পেনিছ স্পেইনত যিটো ভাষা চলে স্পেনিছ সেইটো আকৌ ইয়াতে আহি পেলাই কাৰেঞ্চি হয়হি দেন উজবেক অ'কে উজবেকিস্তানৰ একদম ইজি মনত ৰাখিবলৈ ইস্তানটো নলগালেও হ'ব দেন আহি গ'ল ভিয়েটনামত চলে ডং DONG ডং অ'কে ভিয়েটনামত চলে ডং আজিৰ ভিডিঅ'টোত ইমানেই আজিৰ কাৰেঞ্চিখিনি আপোনালোকৰ লগত ডিছকাছ কৰিলোঁ আৰু তাৰপিছতে লাহে লাহে আৰু কি আহে জিকে মই লৈ যাম কাৰেণ্ট এফেয়াৰ্ছ অক্টোবৰৰ পৰা আমি ষ্টাৰ্ট কৰিম মই জানুৱাৰী 2023 পৰা আপোনালোকক কাৰেণ্ট এফেয়াৰ্ছ কণ্টিনিউ দি যাম আই হোপ যে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ এখন বহি লৈ পেলাই অহা মাহৰ পৰা ষ্টাৰ্ট কৰিব পাৰে আৰু আজিৰ ভিডিঅ'টো ইমানেই কাইলৈ নতুন ক্লাছত জিকে আকৌ এটা নতুন টপিক লৈ আমি আহিম জিকেখন বহুত ভাষ্ট হয় গতিকে টাইম লাগিব হিষ্ট্ৰী জিঅ'গ্ৰাফী পলিটি ধৰক ৱৰ্ল্ড ইণ্ডিয়া চব সোমাই থাকিব ৰাইট গোটেই বস্তুখিনি সোমাই থাকে চ' এটাকৈ আমি যাম এতিয়াতো মই নৰ্মেল জিকেখিনি কৰি আছোঁ লাহে লাহে আমি হিষ্ট্ৰী সোমাম লাহে লাহে আমি জিঅ'গ্ৰাফী সোমাম খুব ইণ্টাৰেষ্টিং হ'ব সেইখিনি চাব আৰু আজি ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিব লগতে ভিডিঅ'ছখিনি আপোনালোকৰ কলিগছলৈও শ্বেয়াৰ কৰিব আজিলৈ আহোঁ কাইলৈ আকৌ লগ পাম নমস্কাৰ